নিউজ 18 অসম নর্থ ইষ্টৰ সুপাৰ 430 লৈ মই জয়জ্যোতি গগৈয়ে স্বাগতম জনাইছো। ঐতিহাসিক জেৰেঙা পথাৰলৈ প্ৰধানমন্ত্ৰীয়ে এদিনীয়া ভ্ৰমণসূচী লৈ উপস্থিত হৈছিল আৰু প্ৰধানমন্ত্ৰীৰ ভাষণৰ পিছতে এতিয়া নিজম পৰিছে জয়মতী কুঁৱৰীৰ স্মৃতি বিজড়িত ঐতিহাসিক জেৰেঙা পথাৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আজিৰ শিৱসাগৰ ভ্ৰমণৰ সামৰণি পৰিল। এদিনীয়া ভ্ৰমণসূচীৰে শিৱসাগৰলৈ আহি ঐতিহাসিক জেৰেঙা পথাৰত দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে 1.5 লাখ লোকক সম্বোধন কৰি অসমৰ জনসাধাৰণক প্ৰশংসাৰে উপচাই দিয়ে। অসমীয়াতে নৱবৰ্ষ আৰু ভোগালীৰ শুভেচ্ছা জনাই আৰম্ভ কৰা ভাষণত প্ৰধানমন্ত্ৰীগৰাকীয়ে গভীৰভাৱে স্মৰণ কৰে সতী জয়মতীৰ ত্যাগ আৰু স্বদেশ প্ৰেমক। নৰেন্দ্ৰ মোদীয়ে নমস্কাৰ কৰে জয়মতীৰ অদম্য সাহস আৰু তেওঁৰ স্মৃতি বিজড়িত পবিত্ৰ ভূমি। মোদীয়ে নিজৰ ভাষণত সুধাকণ্ঠৰ বিখ্যাত গীতৰ পংক্তিও আওৰায়। এই বিশাল জনসভাতেই প্ৰধানমন্ত্ৰীগৰাকীয়ে শুভাৰম্ভ কৰে ৰাজ্যৰ 1,06,000 খিলঞ্জীয়া ভূমিহীনক ভূমিপত্তা দিয়া কাৰ্যৰ। আসনভাৰ সম্ভালাৰ পিছৰে পৰা আৰু অসমত ভাৰতীয় জনতা পাৰ্টিৰ মিত্ৰজোঁটৰ চৰকাৰ হোৱাৰ পিছৰে পৰাই যে উন্নয়নৰ গতিধাৰে আৰু অসমত বসবাস কৰা খিলঞ্জীয়া জাতি জনগোষ্ঠীসমূহক যি ধৰণেৰে মৰ্যাদা সহকাৰে জীয়াই থকাৰ এটা পৰিৱেশ যোৱা দিনকেইটাত দিবৰ কাৰণে দুয়োখন চৰকাৰ সক্ষম হৈছে। নিশ্চিতভাৱে আজি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই সেই কথাখিনি গুৰুত্ব সহকাৰে উল্লেখ কৰিছে আৰু আগন্তুক দিনতো যে অসমত বসবাস কৰা খিলঞ্জীয়া জাতি জনগোষ্ঠীসমূহৰ স্বাভিমান আৰু স্বাধিকাৰেৰে যাতে এখন সুস্থ সমাজ গঠনৰ ক্ষেত্ৰত আমাৰ সমাজখনৰ যিসকল মহান মনীষীয়ে যি আদৰ্শ আৰু ত্যাগৰ জৰিয়তে এই সমাজ গঢ়ি থৈ গৈছে এই ক্ষেত্ৰত আগন্তুক দিনত দুয়োখন চৰকাৰে আৰু শক্তিশালী পদক্ষেপ গ্ৰহণ কৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভাষণে বিশেষকৈ অসমবাসীক এই নৰ্থ ইষ্টাৰ্ণ ৰিজনক আৰু অসমবাসী অসমক অসমৰ আৰ্থসামাজিক উন্নয়নৰ কাৰণে বিজেপি দলে যিখিনি কাৰ্যসূচী গ্ৰহণ কৰিলে ইমান দিনে সেইবিলাকৰ ওপৰত এটা নতুনকৈ আলোকপাত কৰিলে। বিশেষকৈ ইয়াৰ কানেক্টিভিটি, ইয়াৰ পভাৰ্টি এলিভেশ্যন যিবিলাক স্কীম প্ৰাইম মিনিষ্টাৰ ৰোজগাৰ যোজনাকে আৰম্ভ কৰি আৰু এই সাধাৰণ মানুহৰ বিশেষকৈ ট্ৰি ট্ৰাইবৰ উন্নয়নৰ ক্ষেত্ৰত যিবিলাক তেওঁলোকৰ বেংক কানেক্টিভিটি এইবিলাকৰ পৰা তেওঁ আলোকপাত কৰি পুনৰবাৰ মানে এটা প্ৰতীয়মান কৰিলে যে বিজেপি দলে এই সৰ্বহাৰা বা সেই ছেক্টৰত পভাৰ্টি পুৱৰ লেভেলৰ তলৰ মানুহখিনিক বিশেষকৈ টাৰ্গেট কৰি কামখিনি আগুৱাই নিছে। গেছ কানেক্ট চিলিণ্ডাৰ কানেকশ্যন উজ্বলা আঁচনিকে আৰম্ভ কৰি আৰু প্ৰশংসা কৰিলে বিশেষকৈ অসমৰ যিটো ক'ভিড সংক্ৰমণৰ কালত যিটো হেৰি তাক সৰ্বানন্দ সোণোৱাল আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বক তেওঁ প্ৰশংসা কৰিলে এইকেইটা কৰিলে। কিন্তু অসমক নতুনকৈ কিবা এটা এই ক্ষেত্ৰত মোদীৰ ভাষণত তেনেকুৱা আমি দেখা নাপালোঁ নতুনকৈ কিবা এটা দিয়া বা নতুনকৈ শিৱসাগৰ বাবে। অৱশ্যে সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাই তাৰ আগতে এই ক্ষেত্ৰখনৰ উন্নয়নৰ কাৰণে বিশেষ পদক্ষেপ গ্ৰহণ কৰা বুলি আমি জানিব পাৰি সেইটো আমি অলপ আশ্বস্ত হ'লোঁ। আমি শিৱসাগৰ তথা অসমবাসী ৰাইজ এক অভূতপূৰ্ব এটা ৰাজনৈতিক দিশাখৰ সাক্ষী হৈ ৰ'লোঁ। দেশৰ প্ৰধানমন্ত্ৰীজনে নিজে আহি লক্ষাধিক ভূমিহীন খিলঞ্জীয়া লোকক মাটি প্ৰদানৰ যি এক অভূতপূৰ্ব কাৰ্যসূচী আমি সাক্ষী হ'লোঁ সেই কথাই আমাক সঁচাকৈ আনন্দিত কৰিছে। আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ভাষণে আমাৰ মনত এটা প্ৰত্যয় জন্মাইছে যে আহিবলগীয়া দিনত দিল্লীৰ পৰা অসমৰ প্ৰতি যি দৃষ্টি সেই আৰু অধিক মসৃণ হ'ব আৰু অধিক আস্থাভাজন হ'ব আৰু অসমৰ ৰাইজে আচলতে নৰেন্দ্ৰ মোদী ডাঙৰীৰ পৰা বহুত কিবাকিবি আশা কৰি আছে। গতিকে আহিবলগীয়া দিনবিলাকত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বৰ ৰাজ্য চৰকাৰ আৰু মোদী ডাঙৰীয়াৰ নেতৃত্বৰ কেন্দ্ৰীয় চৰকাৰে যৌথ প্ৰচেষ্টাত অসম আৰু অসমীয়াৰ স্বাভিমান ৰক্ষা কৰিব পৰা ভাষা সাহিত্য কৃষ্টি সংস্কৃতি ঐতিহ্য পৰম্পৰা সুন্দৰভাৱে উপস্থাপন কৰিব পৰাকৈ পৰৱৰ্তী সময়ত জনমুখী কিছুমান আঁচনি গ্ৰহণ কৰি আৰু অধিক তৎপৰতাৰে কাম কৰি যাব বুলি আমি আশাবাদী। আৰু যিখিনি কাম ইতিমধ্যে কৰিছে আমি সকলো সন্তোষিত আৰু আশা কৰিছোঁ আহিবলগীয়া দিনবিলাকত অসম আৰু অসমীয়াৰ অস্তিত্ব ৰক্ষাৰ স্বাৰ্থত সাংবিধানিক ৰক্ষা কবচৰ যি কথা কৈ অহা হৈছে সেই বিষয়বিলাক যাতে অসম চুক্তি ৰূপায়ণৰ বিষয়বিলাকো যদি অতি তৎকালে ৰূপায়ণ কৰি অসম আৰু অসমীয়াক যাতে মনত এটা প্ৰত্যয় জন্মাব পাৰে তাৰ বাবে আমি সকলোৱে আশা প্ৰকাশ কৰি আছোঁ। আনুষ্ঠানিকভাৱে প্ৰধানমন্ত্ৰীগৰাকীয়ে 1.5 লাখ লোকৰ সন্মুখতে ভূমি প্ৰদান কৰে 10 গৰাকী হিতাধিকাৰীক।
সেই কেইগৰাকী সৌভাগ্যবান হিতাধিকাৰী হ'ল ব্ৰজেন মৰাণ, ৰত্নকান্তি সোণোৱাল, পোৱাল দেউৰী, নীলমণি পায়েং, দেৱ কুমাৰ, ঋতুমণি গগৈ, মহম্মদ ইনামুল হাজৰিকা, চম্পা সৰকাৰ, বলিন শইকীয়া আৰু হৰেশ্বৰ চুতীয়া। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শিৱসাগৰৰ ঐতিহাসিক জেৰেঙা পথাৰত উপস্থিত হৈ এক বহুমূলীয়া ভাষণ প্ৰদান কৰিলে। এই ভাষণত অসমবাসীলৈ নতুন কোনো উপহাৰ দি নগ'লেও বহুখিনি গুৰুত্বপূৰ্ণ কথা তেওঁৰ ভাষণত উল্লেখ কৰি গ'ল। আজি দেশৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই পুনৰবাৰ অসমৰ ৰাইজক আহি উৎসাহিত কৰিলে। বিশেষকৈ বিগত ছটা বছৰত তেখেতে অসমৰ উন্নয়নৰ কাৰণে, সৰ্বাংগীন উন্নয়নৰ কাৰণে 4,00,000 কোটি টকা কেন্দ্ৰীয় চৰকাৰৰ পৰা অসমখনক দিছিলে। আৰু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আজি স্বাগতম জনাবৰ কাৰণে আপোনালোকে দেখিছে যে সকলো অংশ ৰাইজে আজি ইয়াত উৎসাহজনকভাৱে আজি অংশগ্ৰহণ কৰিছে। বহুত ৰাইজ আজি অৱশ্যে ৰাস্তাত থাকি গ'ল, তেখেতসকল আহি প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ কাৰ্যক্ৰম নাপালেহি। তথাপিতো আজি যি এই 3,00,000 ৰাইজ যে আহি আজি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ ওচৰত যে আহি উপস্থিত হ'ল, এটা মাত্ৰই আমি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাব বিচাৰিছোঁ যে আজি মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ দিনতে আজি আমাৰ ৰেলপথ ডাবলিঙৰ কাম আৰম্ভ হ'ল, আমাৰ ইয়াত ৰেলপথৰ ইলেক্ট্ৰিফিকেশ্যনৰ কাম আৰম্ভ হ'ল, আজি আমাৰ ব্ৰহ্মপুত্ৰ নদীৰ যিটো জলপথ, এই জলপথেদি আজি কাৰ্গোৰ জাহাজ চলাচল আৰম্ভ হৈছে, ৰূপসী এয়াৰপৰ্ট, গুৱাহাটী এয়াৰপৰ্ট আজি অত্যাধুনিক ৰূপত আজি নিৰ্মাণ কৰা হৈছে। আজি মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বতে আজি নুমলীগড় শোধনাগাৰৰ শোধন ক্ষমতা 3,000,000 মেট্ৰিক টনৰ পৰা 9,000,000 মেট্ৰিক টনলৈকে বৃদ্ধি পাইছে। আজি মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বতে ইন্দ্ৰধনু গেছ গ্ৰিড লিমিটেডৰ কাৰণে যি 6,000 কোটি টকা আজি যিটো জইণ্ট ভেঞ্চাৰ তাত আজি মুকলি কৰি দিয়া হৈছে। আমি প্ৰধানমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাবই লাগিব, কাৰণ এইজন প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বতে আজি 42,00,000 পৰিয়ালে আজি অসমত স্বচ্ছ ভাৰতৰ অধীনত আজি শৌচাগাৰ লাভ কৰিছে। 37,00,000 মহিলাই আজি প্ৰধানমন্ত্ৰী উজ্বলা যোজনা আঁচনিৰ যোগেদি আজি ৰন্ধন গেছৰ সংযোগ লাভ কৰিলে। আজি এইজন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বতে 80,00,000 আমাৰ মহিলাই লকডাউনৰ সময়ত প্ৰধানমন্ত্ৰী ধনজন একাউণ্টত আজি 1,500 টকাকৈ লাভ কৰিলে। 27,00,000 কৃষকে আজি প্ৰধানমন্ত্ৰী সন্মান আঁচনিৰ যোগেদি আজি 2,000-2,000 টকাকৈ 3টা কিস্তিত 6,000 টকাকৈ লাভ কৰিবৰ কাৰণে সক্ষম হৈছে। মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত এইখন চৰকাৰৰ বাবেই আজি আপোনালোকে দেখিছে যে আজি আমাৰ ৰাজ্যখনত 20,000 কিলোমিটাৰ, কেন্দ্ৰীয় চৰকাৰৰ পৰা 11,000 কিলোমিটাৰ, ৰাজ্য চৰকাৰৰ পৰা 9,000 কিলোমিটাৰ ৰাস্তা আজি পকীকৰণ সম্পূৰ্ণ হৈছে। 630 দলঙৰ নিৰ্মাণ আজি সম্পূৰ্ণ হৈছে, কাঠৰ দলং পকীকৰণ কৰা হৈছে আৰু 315 দলঙৰ নিৰ্মাণ অহা 31 জানুৱাৰীৰ ভিতৰত সম্পূৰ্ণ হ'ব। গতিকে প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ যিটো বদান্যতা আজি যুগ যুগ ধৰি, আজি প্ৰায় ডেৰটা দশক অৰ্থাৎ 15 বছৰ ধৰি তেলৰ, খাৰুৱা তেলৰ ৰয়েলটি বন্ধ কৰি ৰাখিছিল, কিন্তু মোদী ডাঙৰীয়াই কাৰ্যভাৰ গ্ৰহণ কৰিয়ে 2017 চনত 7,770 কোটি টকা অসমে পাবলগীয়া যিটো খাৰুৱা তেলৰ ৰয়েলটি এইটো মুকলি কৰি দিছিল। ৰাজ্যখনৰ বিত্তীয় ব্যৱস্থাটো উন্নত কৰাৰ ক্ষেত্ৰত প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ যিটো ভূমিকা, যিটো সহযোগ, এইটো আমি মানিবই লাগিব। আজি ডক্টৰ ভূপেন হাজৰিকা ডাঙৰীয়াক আজি ভাৰতৰত্ন প্ৰদান কৰাই হওক, আজি শিৱসাগৰক এখন হিষ্টৰিকেল এখন চহৰ হিচাপে আজি গঢ় দিয়াৰ ক্ষেত্ৰতে হওক, মোদী ডাঙৰীয়াৰ যিটো অৱদান, আজি চাংচাৰীত যিখন আমাৰ এইমছৰ নিৰ্মাণ কাৰ্য এতিয়া প্ৰায় 70% সম্পূৰ্ণ হৈছে, গোগামুখত যিখন আমাৰ কৃষি বিজ্ঞান কেন্দ্ৰ এখন সম্পূৰ্ণ হৈছে, ইতিমধ্যে মুকলি হৈছে। গতিকে এই ধৰণৰ যিবিলাক উন্নয়নমূলক কাম কাজেৰে ৰাজ্যখনক বা উত্তৰ পূৰ্বাঞ্চলক সৰ্বাংগীন বিকাশৰ দিশত আগুৱাই লৈ যাবৰ কাৰণে মোদী ডাঙৰীয়াৰ যিটো প্ৰচেষ্টা, এই প্ৰচেষ্টাত ৰাইজ হিচাপে আমি কৃতজ্ঞতা জনাইছোঁ আৰু ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশৰ মাননীয় সভাপতি ৰঞ্জিত দাস ডাঙৰীয়াৰ হৈ মুখপাত্ৰ হিচাপে আমি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াক এই ভ্ৰমণৰ বাবে আমি ধন্যবাদ জনাইছোঁ আৰু আমি আশা ৰাখিছোঁ মোদীজীৰ নেতৃত্বত, মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত, নেডাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত পুনৰ অসমে উন্নয়নৰ দিশত আগুৱাই যাব আৰু ভাৰতবৰ্ষৰ ভিতৰতে এখন শ্ৰেষ্ঠ ৰাজ্য হিচাপে ৰাজ্যখনক প্ৰতিষ্ঠা কৰিবৰ কাৰণে আমি সক্ষম হ'ম। প্ৰধানমন্ত্ৰীৰ ভাষণৰ পূৰ্বে ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে উষ্ম আদৰণি জনাই নৰেন্দ্ৰ মোদীক। সুধাকণ্ঠ ভূপেন হাজৰিকাক ভাৰতৰত্ন প্ৰদান কৰা আৰু অসমীয়াৰ স্বাভিমানৰ প্ৰতীক গামোচাক বিশ্ব দৰবাৰত চিনাকি কৰাই দিয়াৰ বাবে প্ৰধানমন্ত্ৰীক ভূয়সী প্ৰশংসা কৰে মুখ্যমন্ত্ৰীয়ে। ৰাজ্য চৰকাৰৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক আদৰণি জনোৱাৰ লগতে বিশাল জনসভাক সম্বোধি গুৰুত্বপূৰ্ণ ঘোষণা কৰে। মহাহতী জয়মতী কুঁৱৰীৰ স্মৃতি বিজড়িত ইতিহাস প্ৰসিদ্ধ এইখন জেৰেঙা পথাৰ। এই জেৰেঙা পথাৰতেই গঢ়ি তোলা হ'ব জয়মতী কুঁৱৰীৰ এক স্মৃতিসৌধ। 100 বিঘা মাটিত এই স্মৃতিসৌধ গঢ়ি তোলা হ'ব বুলি আজি প্ৰধানমন্ত্ৰীৰ সন্মুখত ঘোষণা কৰিলে নেডাৰ আহ্বায়ক তথা অসম চৰকাৰৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এইটো সপ্তাহৰ দাদাৰ পছন্দ।
মই ব্যৱহাৰ কৰো আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম। ইয়াতেই শুভাৰম্ভ কৰিলে 1,06,000 লোকক ভূমিপত্তা দিয়াৰ কাৰ্যসূচীৰো। আজি প্ৰধানমন্ত্ৰীগৰাকীয়ে বিশাল মঞ্চত অসমৰ বিভিন্ন প্ৰান্তৰৰ 10 গৰাকী হিতাধিকাৰীক ভূমিপত্তা প্ৰদান কৰে আনুষ্ঠানিকভাৱে। মহাসতী জয়মতীৰ স্মৃতি বিজড়িত পৃথিৱী বিখ্যাত জেৰেঙা পথাৰৰ 100 বিঘা মাটিত গঢ়ি তোলা হ'ব জয়মতীৰ বিশাল স্মৃতিসৌধ। এইটো অসমৰ খিলঞ্জীয়া জনসাধাৰণৰ এটা দীৰ্ঘদিনৰ প্ৰশ্ন আছিল যে অসমৰ মাটিত অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰসকলৰ স্বাধিকাৰ প্ৰতিষ্ঠা হ'ব লাগে। তাৰ কাৰণে আমি সংগ্ৰামত অৱতীৰ্ণ হ'ব লগা হ'ল, শতাধিক লোকক আমি হেৰুৱাব লগা হ'ল। কিন্তু কোনো এখন চৰকাৰে বাস্তৱমুখী পদক্ষেপ কেতিয়াও গ্ৰহণ কৰা দেখা পোৱা নগৈছিল। কিন্তু আমাৰ চৰকাৰ অহাৰ পিছৰ পৰাই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই খিলঞ্জীয়াৰ যাতে ভূমি অধিকাৰ নিশ্চিত কৰিব পৰা যায় তাৰ কাৰণে বাস্তৱমুখী পদক্ষেপ গ্ৰহণ কৰিলে। আৰু যোৱা বিগত দিনবিলাকত প্ৰায় 2 লাখতকৈ অধিক খিলঞ্জীয়া লোকক এই অধিকাৰ প্ৰদান কৰিলে। আৰু আজি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই প্ৰায় 1,06,000 লোকৰ হাতত এই অধিকাৰ প্ৰদান কৰি সকলোকে এটা মৰ্যাদা সহকাৰে জীয়াই থকাৰ আগন্তুক দিনবিলাকত সন্মান প্ৰদৰ্শন কৰিছে। আজিৰ দিনটো এটা ঐতিহাসিক দিন আৰু অসমৰ ইতিহাসত এই দিনটো ইতিহাসত খোদিত হৈ ৰ'ব, কিয়নো অসম চৰকাৰে অসমৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত অসমৰ 1,00,000তকৈ অধিক লোকক আজি আনুষ্ঠানিকভাৱে মাটিৰ পট্টা আৰু মাটিৰ আবণ্টন পত্ৰ বিতৰণ কৰিছে। পূৰ্বতে বহু সময়ত মাটিৰ পট্টা আবণ্টন পত্ৰ এটা প্ৰক্ৰিয়াৰ মাজত চলি থাকে, কিন্তু মিছন মোডত কেতিয়াও পূৰ্বতে কেতিয়াও হোৱা নাছিল। ই অসমৰে নহয় সমগ্ৰ ভাৰতবৰ্ষৰ কাৰণে আজি এটা উদাহৰণ, সমগ্ৰ ভাৰতবৰ্ষৰ বাবে এটা উদাহৰণ হৈ ৰ'ব আজিৰ দিনটো। কিন্তু ভাৰতবৰ্ষৰ কোনো এখন ৰাজ্যে এনেধৰণৰ মিছন মোডত এনেধৰণৰ মাটি পট্টা বিতৰণ আৰু আবণ্টন পত্ৰ দিয়াৰ কোনো নজিৰ নাই। মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই ৰাজহ বিভাগে এটা ইতিহাস কৰি দেখালে। আৰু এতিয়ালৈকে আমি অসমত প্ৰায় 2 লাখতকৈ অধিক খিলঞ্জীয়া ভূমিপুত্ৰ লোকক এই মাটি পট্টা প্ৰদান কৰিছোঁ। আৰু তাৰ লগে লগে আজিৰ এই ঐতিহাসিক জেৰেঙা পথাৰত আজিৰ সমগ্ৰ উজনি অসমৰ ৰাইজে 1,00,000 জনসাধাৰণে আজি প্ৰমাণিত কৰিলে যে অসমৰ খিলঞ্জীয়া লোক ভাৰতীয় জনতা পাৰ্টিৰ সৈতে আছে। আজি অত্যন্ত যানজঁটৰ কাৰণে আমাৰ ডিব্ৰুগড় জিলাৰ হাজাৰ হাজাৰ লোক ইয়ালৈ আহিব নোৱাৰিলে, যোৰহাটৰ লোক আহিব নোৱাৰিলে। এই যদি সকলো ৰাইজ হোৱা প্ৰায় 3 লাখতকৈ অধিক আজি ইয়াৰ ৰাইজ সমবেত হ'লহেঁতেন আজি যানজঁটৰ কাৰণে আহিব নোৱাৰিলে। গতিকে এইটোৱে প্ৰমাণ কৰিছে আজি সমগ্ৰ উজনি অসমত ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগমনে খিলঞ্জীয়া লোকক মাটি প্ৰদানেৰে আৰু তেখেতে ঐতিহাসিক কেইবাটাও কথা কৈ গ'ল যিকেইটাই আমাৰ অন্তৰ চুই গৈছে, অসমৰ অসমীয়া মানুহ অন্তৰ চুই গৈছে। আৰু এইকেইটাই অনাগত সময়ত নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টিৰ আমি 100+ আমি বিজয় এই লক্ষ্যত উপনীত হ'বলৈ আমি সক্ষম হ'ম। ইফালে যুগ যুগ মাটিৰ পট্টা লাভৰ পৰা বঞ্চিত হৈ থকা খিলঞ্জীয়া ভূমিহীন লোকসকলে নিজাকৈ এটুকুৰা মাটিৰ গৰাকী হ'বলৈ পাই উৎফুল্লিত হৈ পৰে। তেওঁলোকেও প্ৰশংসা কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক। মই 1 বিঘা মাটি পট্টা পাইছোঁ। আগতে আমাৰ পট্টা মাটি নাছিলে, একেবাৰে মানে হেৰি খিলঞ্জীয়া লোক আমি। গতিকে এতিয়া বহুত আনন্দ, বিজেপি চৰকাৰখনৰ নৰেন্দ্ৰ মোদীক বহুত বহুত ধন্যবাদ দিছোঁ। মোৰ বাবে আজি বহুত সৌভাগ্য দিন এই পতা পালোঁ। বৰ্তমান অসম চৰকাৰে যি জাতি মাটি ভেটি কথা কৈ এতিয়া যিটো আমাৰ মাটি পট্টা দিয়াৰ যি প্ৰক্ৰিয়া আৰম্ভ কৰিছে তাৰ প্ৰতি মই তেখেত আমাৰ বৰ্তমান চৰকাৰক মই কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ। আৰু মাননীয় প্ৰধানমন্ত্ৰীজী আমাৰ শিৱসাগৰ নগৰলৈ আহি এই যি এই মাটি পট্টা দিয়া কাম কৰিবলৈ আগবাঢ়িছে তাৰো তেখেতসকলৈ মোৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। বছৰ বছৰ ধৰি খিলঞ্জীয়া ভূমিহীন লোকসকলে মাটিৰ পট্টা লাভ কৰা নাছিল। আজি 1,06,000 লোকক মাটিৰ পট্টা দিয়া হৈছে।
এই পট্টা দিয়ার কার্যসূচীর শুভারম্ভ করলে দেশের প্রধানমন্ত্রী নরেন্দ্র মোদী আর দশগী লোক আনুষ্ঠানিকভাবে প্রধানমন্ত্রীগিয়ে মাটির পট্টা প্রদান করার পিছন এই সকল হিতাধিকারী এটা উৎফুল্লিত হয়ে পড়ছে। শিবসাগরের জয়জ্যোতি গগৈ, নিউজ 18, নর্থ ইস্ট। এইটো সপ্তাহের দাদার পছন্দ মজ্জন্তা শুজ। মই ব্যবহার করো আটাইতক সবল আর সতেজ সিমেন্ট সূর্যা সিমেন্ট। সূর্যা সিমেন্ট, অটুট ঘর অটুট অসম।